আপোনালোকৰ চেনেলৰ জৰিয়তে মিডিয়াৰ জৰিয়তে মই গোটেই মোৰ বটলজমা বাসীৰাজক মোৰ ফালৰ পৰা মই তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজি বটলজমা বাসীৰাজৰ কাৰণে মই আজি এই স্থানত উপনীত হৈছোঁ। মই এতিয়া বৰ্তমান আমাৰ গোটেই কমপ্লিট হৈ গ'ল আমাৰ আমখিনি আৰু এতিয়া আমি 32,612 ভোটত আমি বেছি ভোট পাই পেলাই আমি বিদায় হৈছোঁ। আপুনি এতিয়া সমষ্টিটোৰ কাৰণে কি কৰিছে? সমষ্টিটোৰ কাৰণে মই কৈছোঁ, বহুবাৰে কৈ আছোঁ, সমষ্টিটোৰ উন্নয়নটো আমাৰ এটা ধাৰাবাহিক প্ৰক্ৰিয়া, আমি উন্নয়ন কৰিবই লাগিব। উন্নয়নটোতো সদায় থাকিবই, যিকোনো এগৰাকী প্ৰতিনিধি আহিলে এটা সমষ্টিত আহিলে উন্নয়ন কৰে, উন্নয়ন কৰিব লাগিব। উন্নয়নৰ লগে লগে আমি সকলোখিনি যিখিনি আমাৰ উঠি অহা প্ৰজন্ম, নতুন যুৱক, যিটো যুৱক যুৱতীসকল আছে, তেওঁলোকক আমি কেনেকৈ কৰ্মসংস্থাপন দিম সেইটো মোৰ প্ৰথম কাম হ'ব। দ্বিতীয়তে আমি চাইছোঁ আমাৰ বটলডোবা সমষ্টিটোত, এনেই মই আঁতৰে আঁতৰে চাইছিলোঁ যে আমাৰ তাত কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি, একেবাৰে ইণ্ডাষ্ট্ৰি বহুত অভাৱ, যি এটা ইণ্ডাষ্ট্ৰি আছিলে সেইটো জীৱিত নাই। গতিকে আমি ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান ইণ্ডাষ্ট্ৰি কৰিবলৈ চেষ্টা কৰিম, যাতে আমাৰ নিবনুৱা সমস্যাখিনি তাত তাৰ জৰিয়তে সমাধান কৰিব পাৰোঁ। কৃষিৰ ওপৰতো আমি জোৰ দিব লাগিব, কৃষিখিনিও আমি কৃষিৰ ওপৰত জোৰ দিবলৈ হ'লে আমি সকলো ধৰণৰ উন্নয়ন কৰিবই লাগিব। এটা উন্নয়নৰ লগত সকলো উন্নয়ন ওতঃপ্ৰোতভাৱে জড়িত থাকে, ছিংগুল উন্নয়নে কাম নহ'ব। সমভাৱে সকলো ধৰণৰ লগত, সকলোৰে লগত মিলিজুলি আমি উন্নয়ন কৰিম। তাৰ কাৰণে মোৰ লগত বটলডোবাবাসী ৰাইজ আছে, আশা কৰোঁ তেওঁলোকে মোক সহায় সহযোগিতা আগবাঢ়িব, আমি আগবাঢ়ি যাব পাৰিম। বটলডোবাবাসী ৰাইজৰ কাৰণে আজি মই এই স্থানত উপনীত হ'লোঁ, সেইকাৰণে মই প্ৰথমতে কৈছোঁ আপোনালোকৰ মিডিয়াৰ জৰিয়তে কৈছোঁ, বটলডোবাবাসী আজি মোৰ এই জয়টো অকল মোৰ জয় নহয়, এইটো সমূহ বটলডোবাসীবাসী ৰাইজৰ জয় হয়। জয়টো আজি যিটো হৈছোঁ, মই আজি এগৰাকী বিধায়িকা হিচাপে জয়ী হৈছোঁ, কিন্তু মোৰ মনত সকলো সকলো বটলডোবাবাসী ৰাইজেই বিধায়ক। কিমান ভোটৰ ব্যৱধানত আপুনি জয়ী হ'ল? মই 32,612 ভোটত বিজয়ী হৈছোঁ।